কিয় সাধারণ কৃষকৰ বিৰুদ্ধে নামি পৰিছে ফাৰুক? আসাম ভেজিটেবল গ্ৰোৱাৰ্ছ কোঅপাৰেটিভ ছচাইটিৰ বিৰুদ্ধে কিয় চক্ৰান্ত? কোন এই ফাৰুক আহমেদ? চৰকাৰী পঞ্জীভুক্ত অনুষ্ঠান আসাম ভেজিটেবল গ্ৰোৱাৰ্ছ কোঅপাৰেটিভ ছচাইটি সমবায় মন্ত্ৰী প্ৰতিষ্ঠিত এই অনুষ্ঠানটোৱে আৰম্ভণিৰে পৰাই সকাহ দি আহিছে অসমৰ কৃষক সমাজক। গ্রামাঞ্চলৰ মহিলাসকলক স্বাৱলম্বিতাৰ বাট দেখুৱাই চৰকাৰী পঞ্জীয়নভুক্ত কৰি সহায় কৰি আহিছে বিভিন্ন ধৰণে। পিছে এই অনুষ্ঠানটোৰ বিৰুদ্ধে সম্প্ৰতি ৰহস্যজনকভাৱে সৰব হৈছে মুছলিম যুৱ পৰিষদ নামৰ তথাকথিত সংগঠনটোৰ শোণিতপুৰ জিলাৰ সম্পাদক ফাৰুক আহমেদ। গাঁৱৰ মহিলাসকলক স্বেচ্ছাসেৱী গোট গঠন কৰি সকাহ দিয়া আসাম ভেজিটেবল গ্ৰোৱাৰ্ছৰ বিৰুদ্ধে ভিত্তিহীন অভিযোগ আনি ৰাইজক বিভ্ৰান্ত কৰাৰ চেষ্টা চলাইছে ফাৰুকে। আৰু আৰ টি আই কৰা আজি আত্মা হৈ গ'ল, কিন্তু সেই তথ্যখিনি কুৱেশ্যনখিনি আছিলে যেনেকৈ ধৰক আপোনাৰ ৰাইজৰ লগত ৰিলেটেড আছিলে যে তেওঁলোকে পইচা লৈছে, তেনেকুৱা ধৰণৰ কিছুমান ৰিটাৰ্ণ আমাৰ ওচৰত আহিছিলে মানুহৰ বা আমি কিছুমান দেখিছিলোঁ, কিন্তু তেওঁ তথ্য দিয়াৰ পৰা সম্পূৰ্ণৰূপে বিৰত হ'ল আৰু তথ্যৰ নামত তেওঁ কিছুমান ভাবুকি দিলে। আমি কোনো ধৰণৰ অভিযোগ দিয়া নাই, এইটো ৰিটাৰ্ণ আছে। কিন্তু ফাৰুকৰ এই অভিযোগ একেষাৰে অস্বীকাৰ কৰিছে ছচাইটিৰ সমন্বয়ক জাকিৰ হুছেইনে। খোলাৰ নামত আপুনি ধনৰ লেনদেন কৰে বুলি এটা অভিযোগ উত্থাপিত কৰিছে মুছলিম যুৱ পৰিষদে, কিমান দূৰ সত্য? না, মই এইটো কথাটো মই পেপাৰতো পাইছোঁ আৰু টিভিতো পাইছোঁ যে মোৰ ওপৰত কিবা এটা অভিযোগ উঠিছে, এইটো 100% মানে অসত্য হ'ল, ইয়াতে হ'বই নোৱাৰে। আসাম ভেজিটেবল গ্ৰোৱাৰ্ছৰ দ্বাৰা উপকৃত মহিলাসকলেও নস্যাৎ কৰিছে ফাৰুকৰ অভিযোগ। বা ৰেজিষ্ট্ৰেশ্যনটো কৰাৰ নামত বা এই যিটো আপোনালোকৰ ছচাইটি ছচাইটি খোলাৰ নামত জাকিৰ হুছেইন নামৰ এজন ব্যক্তিয়ে কিবা ধন টকা পইচা দাবী কৰিছিল নেকি? খুলিছে আপোনালোকে ভালকৈ? আপোনাৰ ছচাইটি খোলাৰ নামত এইজন ব্যক্তিয়ে কিবা ধন টকা পইচা লৈছিল নেকি? ছচাইটিটো কোনে খুলি দিছিল? কি নাম তেখেতৰ? জাকিৰ হুছেইন। জাকিৰ হুছেইনে কিবা পইচা ডিমাণ্ড কৰিছিল নেকি? ফাৰুক আহমেদক বেংকৰ দালাল আখ্যা দিছে মহিলাসকলে। বেংকৰ পৰা ঋণ আদায়ৰ নামত ফাৰুকে হেনো লয় মধ্যভোগীৰ ভূমিকা। অৱশ্যে আসাম ভেজিটেবল গ্ৰোৱাৰ্ছৰ বিৰুদ্ধে বদনাম ৰটিবলৈ একাংশ মহিলাকো শিকাই বুজাই লৈছে ফাৰুক বাহিনীয়ে। জাকিৰ হুছেইন নামৰ এজন ব্যক্তিয়ে কিবা পইচা পাতি ডিমাণ্ড কৰিছিল নেকি? পইচা পাতি লৈছে আমাৰ পৰা। কিমান লৈছে? আমি 6 জনীৰ পৰা 25,000 লৈছে আৰু 14 জনীৰ পৰা 20,000 লৈছে। কিন্তু বেলেগ বেলেগ গোটৰ পৰা তেওঁলোকে পইচা লোৱা নাই, আপোনালোকৰ পৰা ল'লে যে কিয়? আমাক কিবা হেৰি দিব বুলি কৈছে, এই যে গাই গাই দিব বুলি কৈছে, গাই গৰু আৰু হেৰি 1,60,000 টকা লাগিছে। নিজৰ এন জি অ'ৰ জৰিয়তে লুণ্ঠনৰ জাল অব্যাহত ৰাখিবলৈ ফাৰুকে আসাম ভেজিটেবল গ্ৰোৱাৰ্ছক টাৰ্গেট হিচাপে লোৱাৰ আঁৰৰ প্ৰকৃত ৰহস্য কি আমি জনাম পৰৱৰ্তী প্ৰতিবেদনত। ব্যুৰ' ৰিপৰ্ট, DY 265।